Namaskar. JRG blog loi sokolke swagatam janaisu. Aji ami alochona koribole loisu atmosahayok kut bilake rinor babe kenekoi abedon koribo sei somporke. Jehetu protitu atmosahayok gute rin grohon kore bankor pora gutike atmosahayok gutor sodossya sokole rinor babe abedon korote jothesto osubidhar sommukhin hoy. গটিকে আজি ভিডিওটোত আমি স্টেপ বাই স্টেপ পুনৰ ভাবে কেনেকৈ ফৰ্মখন ফিল আপ কৰিব সেই সম্পৰ্কে আজি ভিডিওটোত আমি আলোচনা কৰিম স্টেপ বাই স্টেপ আপোনালোকে বিষয়বস্তুখিনি চাব পাৰে সেলফ হেল্প গ্ৰুপ লোন এপ্লিকেচন ফৰ্ম এখন এখন চাওক এখন এখন আমি ধৰিলোঁ পাঞ্জাব এণ্ড সিন বেংকৰ এখন এখন এপ্লিকেচন ফৰ্ম হয় লোনৰ বাবে এতিয়া এইখিনি যেহেতু অফিচিয়েল ইউজ অনলি এইখিনি অফিচে ফিল আপ কৰিব নেক্সট আপোনালোকে চাওক আপোনালোকৰ কামখিনি হ'ব এইখিনি পৰা চাওক সেলফ হেল্প গ্ৰুপ লোন এপ্লিকেশ্যন ফৰ্ম এটা ইয়াত আপোনালোকৰ চাওক প্ৰথম আহিব নেম অফ দা এছ এছ জি নেম অফ দা এছ এছ জি পোনে পোনে আপোনালোকে লিখি ইয়াত আপোনালোকৰ এছ এছ জিটোৰ নাম কি সেইটো লিখিব নেক্সট আহিলে ডেট অফ ফৰ্মেশ্যন ইয়াত আপোনালোকে ডেট অফ ফৰ্মেশ্যন লিখিলে নেক্সট আহিলে নেম অফ এছ এছ জি মেম্বাৰ্ছ আপোনালোকৰ এছ এছ জিত কিমান সদস্য আছে আপোনালোকে এইটো ঘৰত লিখিলে নেক্সট আহিলে এড্ৰেছ এড্ৰেছত আপোনালোকে ভিলেজ নে চিটি সেইটো লিখিলে আৰু জিপি মানে গাঁও পঞ্চায়ত কি আপোনালোকে সেইটো লিখিলে নেক্সট আহিলে ব্লক ডিষ্ট্ৰিক্ট আপোনালোকৰ ব্লক কি ডিষ্ট্ৰিক্ট কি সেইটো আপোনালোকে লিখিলে নেক্সট চাওক এছ বি এ চি নাম্বাৰ আপোনাৰ ছেভিং বেংক যিটো একাউণ্ট হয় সেই একাউণ্ট নাম্বাৰটো কি আপোনালোকে ইয়াত ভৰাই দিলে নেক্সট আহিলে লোন এ চি নাম্বাৰ যদি আপোনালোকে লোন ল'বৰ বাবে এটা একাউণ্ট নতুনকৈ খুলিছিল তেতিয়াহ'লে সেই নাম্বাৰটো আপোনালোকে দিব লাগিব এ চি নাম্বাৰটো ছাপৰ্টিং এজেঞ্চি যদি আপোনালোকৰ আছে তেতিয়াহ'লে আপোনালোকে সেইটোও দিব লাগিব ঠিক আছে নেক্সট আপোনালোকে আহি থাকক তললৈ এতিয়া চাওক ছেল্ফ হেল্প গ্ৰুপ লোন এপ্লিকেশ্যন ফৰ্মখন ফৰ্মখন চাওক টু দ্য ব্ৰাঞ্চ মেনেজাৰ টু দ্য ব্ৰাঞ্চ মেনেজাৰ আপোনালোকে ইয়াত বেংক বুলি যে দেখিছে আগতে ড্ৰেছডালত আপোনালোকে বেংকটো কি বেংক বোলে ইউ বি আই বেংক বছ আপোনালোকে এইটো ইউ বি আই বেংক বুলি দিলে বোলে নহয় এছ বি আই তেতিয়া আপোনালোকে এছ বি আই দিলে ব্ৰাঞ্চটো আপোনালোকে দি দিব কোনটো ব্ৰাঞ্চত আপোনালোক গৈছে নেক্সট আহিলে চাওক ডিয়েৰ মেডাম ছাৰ ছাবজেক্ট চাওক এপ্লিকেশ্যন ফৰ ক্ৰেডিট লিংকেজ যিহেতু ক্ৰেডিট কৰিবৰ বাবে মানে ঋণৰ বাবে আপোনালোকে এপ্লিকেশ্যন কৰিছে গতিকে ছাবজেক্ট তেনেকৈ থাকিব নেক্সট আহিলে এফিক্স পাছপোৰ্ট ছাইজ ফটোগ্ৰাফ ইয়াত এতিয়া আপোনালোকৰ তিনিটা ফটোগ্ৰাফাৰ্ছ দিছে ফটোগ্ৰাফ দিবৰ বাবে এতিয়া আপোনালোকে প্ৰথমতে ইয়াত আপোনালোকে প্ৰেচিডেণ্টৰ ফটো লগাওক ইয়াত নেক্সট আপোনালোকে এফিক্সড পাছপোৰ্ট ছাইজ ফটোগ্ৰাফ ছেক্ৰেটৰী লগাওক যিহেতু প্ৰেচিডেণ্টৰ লগালে নেম লিখিলে ডেজিগনেশ্যন তেওঁৰ তাৰমানে তেওঁ কি প্ৰেচিডেণ্ট নেকি বা সভানেত্ৰীটো লিখিলে এড্ৰেছ লিখিলে মোবাইল নাম্বাৰ ঠিক একেদৰে ইয়াতো আপোনালোকে ছেক্ৰেটৰীৰ নাম লিখিলে ডেজিগনেশ্যন এড্ৰেছ মোবাইল নাম্বাৰ লিখিলে এতিয়া চাওক যিহেতু ছেক্ৰেটৰী আৰু প্ৰেচিডেণ্টৰ ফটো আৰু এড্ৰেছ দিলেই হয় কিন্তু আপোনালোকে এই ক্ষেত্ৰত বেংকৰ লগত কনচাল্ট কৰি ল'ব যদি বেংকে ইয়াত কোষাধ্যক্ষৰ কথাও কয় তেতিয়াহ'লে আপোনালোকে দিব লাগিব ঠিক আছে নেক্সট এতিয়া চাওক উই দ্য ডিউলি অথৰাইজ ৰিপ্ৰেজেণ্টেটিভছ এতিয়া চাওক এইখিনিত আপোনালোকে নেম অফ এছ এছ জি ইয়াত আপোনালোকে এছ এছ জিটো লিখক নেক্সট আহিলে ভিলেজ চিটি ব্লক এইখিনি আপোনালোকে ভৰাই যাব মাজত এতিয়া ৰুপিজ এগ্ৰিগেট আপোনালোকে কিমান ৰুপিজ বিচাৰিছে লোন আপোনালোকক কিমান লাগে বোলে 3 লাখ তেতিয়াহ'লে আপোনালোকে ইয়াত 3 লাখ লিখিব সংখ্যাৰে আৰু ৰুপিজ এই ব্ৰেকেটত যে আছে ব্ৰেকেটত আপোনালোকে এইটো আখৰেৰে লিখিব ঠিক আছে সেইখিনি আপোনালোকে দিলে আৰু ইয়াৰ লগত আপোনালোকে আৰু এটা বস্তু দিব লাগিব টাৰ্ম লোন ফৰ অন লেণ্ডিং টু আৱাৰ মেম্বাৰ্ছ দে কপি অফ ৰিজলিউশ্যন টেকেন বাই আৱাৰ ছেল্ফ হেল্প গ্ৰুপ ইন দিছ ৰিগাৰ্ড ইজ এটাচড এতিয়া আপোনালোকে এইখিনি যে লিখিছে ইয়াত এটা কথা দিছে যে আপোনালোকে কি কৰিছে এই লোন ল'বৰ বাবে এখন ৰিজলিউশ্যন আপোনালোকৰ আনিছে আপোনালোকে এইচ এছ জিৰ পৰা এতিয়া সেই ৰিজলিউশ্যন মানে শপতনামা যিখন শপতনামাত আপোনালোকৰ এছ এছ জি সকলো মেম্বাৰে যে লোনটো ল'ব লাগে সেই কথাটো তেখেতসকলে মানে ইয়াত ৰিজলিউশ্যনখনত সেই কথাটো তেখেতসকলে উল্লেখ কৰিছে সেই ৰিজলিউশ্যনখন বনাই তাৰ এটা কপি ইয়াত দিব লাগিব লগত আৰু কি লাগে চাওক এই কপি অফ দ্য মেম্বাৰ ৱাইজ ৰিকুৱাৰমেণ্ট অফ লোন ইজ এনক্লোজ কম্পালচৰী ফ্ৰম থাৰ্ড লিংকেজ অনৱাৰ্ড এতিয়া আচলতে ইয়াত কি হয় প্ৰতিগৰাকী মেম্বাৰে কিয় লোন ল'ব খুজিছে তাৰ মানে আৱশ্যকতা কি সেই সম্পৰ্কটো আচলতে এটা এটা কপি দিব লাগে এই কপি অফ দ্য ফাইনেন্সিয়েল ষ্টেটাছ অফ এছ এছ জি এজ অন এইটো আপোনালোকে ইজ এটাচটেড মানে আপোনালোকে যে এটা কপি দিছে এছ এছ জি আপোনালোকৰ এছ এছ জিটোৰ ফাইনেন্সিয়েল যিটো ষ্টেটাছ সেই সম্পৰ্কে আপোনালোকে এখন কপি দিছে সেই কথাটো ইয়াত ডেটমতে ডেটটো আপোনালোকে উল্লেখ কৰি দিলেই হ'ল ঠিক আছে ইয়'ৰ ফেথফুলি এতিয়া চাওক ইয়াত আপোনালোকে ছিগনেচাৰ কৰিব ছিগনেচাৰ অফ অথৰাইজ ৰিপ্ৰেজেণ্টেটিভ অফ এছ এছ জি উইথ চিল আপোনালোকৰ যি চিল আছে সেই চিলৰ সহায়ত ইয়াৰ চিলসহ
ইয়াত আপোনালোকে সহি করিলে ঠিক আছে এখিনি লাগে নিশ্চয় গম পাইছে এটা সাউ স্পেসিমেন অফ রিজলিউশন ফর টেকিং লোন ফ্রম ব্যাংক এইখন এখন রিজলিউশন এটা যেহেতু অ্যাকাউন্ট খুলিবলো আপোনালোকে এখন রিজলিউশন লাগে ঠিক আছে কেরে আপোনালোকক লোন লবর বাবিও এখন রিজলিউশন লাগিব এটা রিজলিউশন খন কেনে কই বানাব সাউ যেটু ইয়াতো কপিটো আপোনালোকক দি দিব আপোনালোকে জাস্ট ফিল আপ কই দিব লাগে নেম অফ দা এসএসজি লিখিলে অ্যাড্রেস লিখিলে ডেট অফ ফর্মেশন টোটাল নাম্বার অফ মেম্বার্স লিখিলে আপোনালোকে ঠিক আছে এটা রিজলিউশন ফর টেকিং লোন ফর ব্যাংক ইয়াত চাওক টুডে অন এটা ডেট কোনটো তারিখ সেই তারিখটো আপোনালোকে ইয়াত ভরালে মিটিং অফ যিদিনা আপোনালোকৰ মিটিং হৈছে মিটিঙৰ সিদ্ধান্ত হৈছে সেই এসএসজি যিখন মিটিঙত আপোনালোকে লোন লম বুলি সিদ্ধান্ত কৰিছিলে সেই মিটিংখনৰ ডেটটো আপোনালোকে ইয়াত ভৰাই দিয়ক তাৰপিছতে মিটিং প্লেচ ঠাইটো আপোনালোকে ভৰাই দিব ইন প্ৰেজেন্স অফ অল মেম্বাৰ্ছ ৰিজলভ ডেট আৱাৰ এসএসজি নাম দিলে উইল ছিক লোন অফ ৰুপিজ এতিয়া আপোনালোকে কিমান ৰুপিজ ল'ব সেইটো ইন ৱৰ্ডছ মানে আপোনালোকে বাক্যত শব্দত লিখিব ফ্ৰম নেম অফ বেংকটো আপোনালোকে লিখিলে ইট হেজ অলছো বিন ফাৰ্ডাৰ ৰিজলভ ডেট শ্ৰী শ্ৰীমতী এইখিনিটা আপোনালোকে লিখিব ডেজিগনেশ্যন লিখিব মানে আপোনালোকে সভানেত্ৰীৰ নাম লিখিলে সম্পাদিকাৰ নাম লিখিলে য'ত য'ত তেওঁলোকৰ নাম লিখে তাৰ ব্ৰেকেটত এয়া ডেজিগনেশ্যন দিছে নহয় তাত লিখি দিব শ্ৰীমতী উইল ছাইন অল দ্য নেচেচেৰী ডকুমেণ্টছ ৰিলেটেড টু দ্য লোন এপ্লাই নেম অফ এসএসজি আকৌ এসএসজি নেমটো লিখিলে অৰ্থাৎ আপোনালোকে যে লোন লৈছে সেই কোনদিনা কোনখন মিটিঙত লোন লৈছে কিমান টকাৰ ল'ব সেই সম্পৰ্কে সকলো তথ্য এইখিনিত বিচাৰিছে গতিকে তথ্যখিনি আপোনালোকে এই ড্ৰেছবিলাকত ভৰাই দিলেই হ'ল তাৰপিছত চাওক উই অল মেম্বাৰ্ছ ইয়েৰ বাই এগ্ৰি টু এবভ ডিচিশ্যন ওপৰৰ যিখিনি ডিচিশ্যন মানে আমি যে পইচা আমি যে ঋণ এটা ল'ব খুজিছোঁ সেই সম্পৰ্কত আমি সকলো সন্মত এতিয়া সন্মত বুলি কোৱাৰ পাছত আপোনালোকে কি কৰিব লাগিব এই যিখন ফৰ্ম এই ফৰ্মখনত আপোনালোকে সকলোৱে নামবোৰ ভৰাই দিব লাগিব প্ৰথম নেম অফ এছ এছ জি মেম্বাৰ্ছৰ নামবোৰ লিখিলে নেম অফ ফাদাৰ্ছ হাজবেণ্ড জেণ্ডাৰ মেইল তাৰপিছতে অকুপেশ্যন ডেট অফ বাৰ্থ এড্ৰেছ লিখিলে আধাৰ কাৰ্ড তাৰপিছতে ছিগনেচাৰ সকলোৰে বেলেগ বেলেগ ছিগনেচাৰ আপোনালোকৰ থাকিব গতিকে সকলোৱে নিজে নিজে ছিগনেচাৰ দিব তাৰপিছত আপোনালোকে ছিগনেচাৰ থাম ইম্প্ৰেশ্যন ডেজিগনেশ্যন চাই সকলো ইয়াত দিব ইয়াত সভানেত্ৰী সম্পাদিকা ঠিক আছে ছিল অফ দ্য ছেল্ফ হেল্প গ্ৰুপ সেইটো আপোনালোকে লাগিবই মনত ৰাখিব এতিয়া ডিটেইলছ অফ মেম্বাৰ ৱাইজ লোন ৰিকুৱাৰমেণ্ট এতিয়া মেম্বাৰ ৱাইজ আপোনালোকে লোন যে বিচাৰিছে মেম্বাৰ ৱাইজ আপোনালোকৰ প্ৰয়োজনীয়তা কি মানে প্ৰতিগৰাকী সদস্যাই কি প্ৰয়োজনত ঋণ গ্ৰহণ কৰিব খুজিছে সেই কথাটো আপোনালোকে এই তলৰ ফৰ্মখনত ভৰাব লাগিব এতিয়া ইয়াত আপোনালোকে সেইটো দেখুৱাব লাগিব এতিয়া চাওক সেইখিনি আচলতে এজ পাৰ মাইক্ৰ' ক্ৰেডিট প্লেন যিহেতু আমি কৈছোঁ আগতে যে এইচ এছ জি গোটেই কি হয় ক্ষুদ্ৰ ঋণ পৰিকল্পনা প্ৰস্তুত কৰিব লাগে সেই ক্ষুদ্ৰ ঋণৰ যি পৰিকল্পনা থাকিব সেই পৰিকল্পনাৰ পৰা আচলতে এইখিনি ভৰাব লাগে এতিয়া ইয়াত কি কি লাগিব চাওক প্ৰথম আহিলে ছিৰিয়েল নাম্বাৰ নেম অফ মেম্বাৰ পাৰ্পজ অফ ইনভেষ্টমেণ্ট এমাউণ্ট অফ লোন ৰিকুৱাৰ্ড এছ এছ জি টোটেল এনুৱেল ইনকাম ফ্ৰম ভেৰিয়াছ চ'ৰ্চেছ যেনে আই জি এছ ৱেজেছ গ্ৰান্টছ ফ্ৰম গভৰ্ণমেণ্ট এটচেট্ৰা নেক্সট আহিলে টোটেল এনুৱেল এক্সপেণ্ডিচাৰ নেক্সট আহিলে এনুৱেল ইনকাম বিফ'ৰ ৰিপে'মেণ্ট অফ লোন ইনষ্টলমেণ্ট নেক্সট আহিলে এনুৱেল ৰিপে'মেণ্ট ফৰ দ্য পাৰ্পজ লোন এণ্ড এক্সিষ্টিং লোন আৰু নেক্সট আহিলে এনুৱেল ছাৰপ্লাছ এতিয়া এইকেইটা আপোনালোকে চাওক মই অসমীয়াটো কৈ দিছোঁ নেম অফ মেম্বাৰ সদস্যাসকলৰ নাম লিখিব পাৰ্পজ অফ ইনভেষ্টমেণ্ট আপোনালোকে কি বিনিয়োগ যে আপোনালোকে যে পইচা লৈছে সেই পইচাখিনি লোৱাৰ উদ্দেশ্য কি মানে আপোনালোকৰ বিনিয়োগৰ উদ্দেশ্য কি তাৰমানে নেক্সট আহিলে এমাউণ্ট অফ লোন ৰিকুৱাৰ্ড ফ্ৰম এছ এছ জি এছ এছ জিৰ পৰা আপুনি কিমান টকা লোন বিচাৰিছে নেক্সট আহিলে টোটেল এমাউণ্ট ইনকাম ফ্ৰম ভেৰিয়াছ চ'ৰ্চেছ এতিয়া এছ এছ জিটোৱে কিমান টোটেল এমাউণ্টটো কিমান হয় আপোনাৰ টোটেল এমাউণ্ট আপুনি ধৰি লওক আই জি এৰ পৰা বা ৱেজেছ বা যিকোনো মানে মজুৰি বা গ্ৰান্টছ ফ্ৰম গভৰ্ণমেণ্ট চৰকাৰৰ পৰা সেইবিলাকৰ পৰা আপুনি কিমানখিনি ইনকাম কৰিছে এনুৱেলি দেই মানে বছৰেকীয়া টোটেল এমাউণ্ট এক্সপেণ্ডিচাৰ কিমানখিনি ব্যয় কৰিছে নেক্সট আহিলে এনুৱেল নেট ইনকাম বিফ'ৰ ৰিপে'মেণ্ট লোন দি পেলাই লোনৰ ইনষ্টলমেণ্ট দি আপোনাৰ প্ৰকৃত ইনকাম কিমান থাকিলে নেট ইনকাম তাৰমানে আপোনাৰ কিমান হ'ল নেক্সট আহিলে এনুৱেল ৰিপে'মেণ্ট ফৰ দ্য পাৰ্পজ লোন এক্সিষ্টিং লোন ইফ এনি এতিয়া এনুৱেল ৰিপে'মেণ্ট মানে বাৰ্ষিক আপুনি কিমানখিনি টকা ৰিপে'মেণ্ট কৰিছে অৰ্থাৎ আপুনি লোন কিমানখিনি ঘূৰাই দিছে তাৰ হিচাপ তাৰপিছত এনুৱেল ছাৰপ্লাছ এতিয়া আপোনাৰ লাভ কিমান থাকিলে ঠিক আছে এইখিনি আপোনালোকে ফিল আপ কৰিব লাগিব কেনেকৈ কৰিব চাওক
name of member 1 prathomote apunke sodosya goraki naam dile ekor egoraki sodosya teo investment kiyo koise mane teo paisa kiyo lage invest koribo karone purpose tu ki teo kod invest koribo dhorilolu ami teo janiba kukura pohibo thik ase teo ekhit apunke likhibo lebo je kukura palonor babe lobo teo tase amount of loan required from SHG kiman teo paisa lage kiman bisaise hetu bole 10000 bisaise thik ase apunke 10000 bhorai dile তাৰপিছতে তেও কি কইলে টোটেল এমাউন্টটো ইনকাম ফ্রম ভেৰিয়ে তেও ইনকাম কিমান কৰে তেও সেই গৰাকী মহিলাৰ সদস্যায় ইনকাম মানে বা তেওৰ এনুৱেল ইনকাম কিমান বার্ষিক ইনকাম তেও কিমান সেই কথাটো আপোনালোকে ইয়াত ভৰাব লাগিব নেক্সট টোটেল তেও খৰচ কিমান কৰিছে তেও সুতখিনি ঘূৰাই দিয়াৰ আগত মানে ইনষ্টলমেন্ট ঘূৰাই দিয়াৰ আগত তেও কিমান পইচা ইনকাম কৰিছে বার্ষিক আৰু তেও ফুড ঘুরাই দিয়ার পাছত কিমান কইলে হে দুইটা কি কইব লাগিব ভরাব লাগিব তারপরে হে দুইটা যদি বিক কই দিয়ে তেতিয়া আপোনালোকে কি পাবো এই দুটা ঘর সব এই দুটা ঘর যদি আপোনালোকে বিক কই দিয়ে মানে অ্যানুয়াল নেট ইনকাম বিফোর রিপেমেন্ট অফ লোন ইনস্টলমেন্ট অ্যানুয়াল রিপেমেন্ট ফর দা পারপাস লোন এক্সিস্টিং হে দুইটা যদি বিক কই দিয়ে তেতিয়া আপোনালোকে অ্যানুয়াল সারপ্লাস তো পাবো গটিকে এটু ইয়ার আপোনালোকে ভরাব লাগিব এখন হল রিজলিউশন ফর্ম খনত এখিনি আপোনালোকে ফিল আপ কৰিব লাগিব ঠিক আছে গতিকে এখিনি আপোনালোকে ফিল আপ কৰি সেইখন আপোনালোকে কি কৰিব লাগিব গাঠি দিব লাগিব লোনৰ ফৰ্মখনৰ লগত এতিয়া ফাইনেন্সিয়েল ষ্টেটমেণ্ট অফ নেম এইচএছজি ফাইনেন্সিয়েল ষ্টেটমেণ্ট কেনেকৈ দিব যেতিয়া ইয়াত কোৱা হৈছে যে আপোনালোকে আবেদনৰ লগত এই কথাখিনিও দিব লাগিব যে আপোনালোকৰ এইচএছজিটোৰ বিত্তীয় যিটো কণ্ডিশ্যন ফাইনেন্সিয়েল যিখিনি আছে মানে আপোনালোকৰ বিত্তীয় কিমান আপোনালোকৰ বিত্ত সম্পৰ্কীয় যিখিনি তথ্য আছে সেই তথ্যখিনি আপোনালোকে ইয়াত দিব লাগিব এতিয়া চাওক পাৰ্টিকুলাৰ্ছ টোটেল ছেভিং অফ মেম্বাৰ্ছ মানে মেম্বাৰ্ছৰ পৰা আপোনালোকৰ ছেভিং কিমান হৈছে মন কৰিব গতিকে ইয়াত ছেভিং ভৰালে নেক্সট এমাউণ্টটো আপোনালোকে ইয়াত ভৰাই দিলে কিমান এমাউণ্ট তাৰমানে বছৰটোত আপোনালোকে কিমানখিনি পইচা জমা কৰিছে নেক্সট আহিলে টোটেল ইণ্টাৰেষ্ট এণ্ড আদাৰ ইনকামছ টোটেল ইণ্টাৰেষ্ট আপোনালোকে কিমান পাইছে সুদ আপোনালোকৰ কিমান সুদ আৰু সুদৰ পৰা আপোনালোকে কিবা অন্যান্য আপোনালোকৰ আয় কিমান হয় সেইখিনি ইয়াত ভৰালে নেক্সট আহিলে রিভলভিং ফান্ড গ্রান্টস এসিস্টেন্ট রিসিভ ফ্রম প্রজেক্টস ডিপার্টমেন্ট আদার্স এজেন্সিজ এটা রিভলভিং ফান্ড যে পাইছে আপনাদের বা যিকোনো ধরনের গ্রান্ট পাইছে কিমান পাইছে সেটা আপনাদের এড ভাব লাগবে নেক্সট আহিলে আদার রিসিপ্টস আপনাদের অন্যান্য যিকোনো উৎসর পৰা যদি টাকা পাইছে সেইখিনি আপনাদের কি কৰিব লাগিব ইয়াত ভরাব লাগিব তাছাড়া আপনাদের টোটেলটো উলিয়াই দেখালে টোটেল কিমান হল সেই টোটেলটো আপনাদের ইয়াত ভরালে সেই টোটেলটোৰ পাছত আপোনালোকে এমাউণ্ট ইন ৱৰ্ডছ কিমান পালে সেইখিনি আপোনালোকে ইয়াত ৱৰ্ডছত লিখি দিয়ক মানে আপোনালোকে বাক্য শব্দৰে লিখি দিব লাগিব নাম্বাৰ্ছ নহয় তাৰপিছত চাওক উই চাৰ্টিফাইড ডেট দ্য এবভ ষ্টেটমেণ্ট ইজ ট্ৰু এণ্ড কেন বি ভেৰিফাইড ফ্ৰম দ্য বুকছ অৱ একাউণ্টছ মেইনটেইন বাই আৱাৰ ছেল্ফ হেল্প গ্ৰুপ এতিয়া চাওক আপোনালোকে যে এইখিনিৰ ওপৰত তথ্যখিনি দিছে সেই তথ্যখিনি আপোনালোকে ক'ৰ পৰা দিছে আপোনালোকৰ যি বুকছ থাকে মানে আপোনালোকৰ যিখন বুক কিপিং আপোনালোকে যিটো কৰে গতিকে সেই বুকৰ পৰা আপোনালোকে কি কৈছে একাউণ্ট সম্পৰ্কীয় সকলো তথ্য তাৰ পৰা দিছে ছিগনেচাৰ তলত আপোনালোকে দিলে গতিকে এইখনো আপোনালোকে কি কৰিব লাগিব বেংকৰ লোন ল'বলৈ যাওঁতে ফিল আপ কৰিব লাগিব এইখিনি কপি আবেদনৰ লগত আপোনালোকে জমা দিব লাগিব এইখিনি দিয়াৰ পাছতহে আপোনালোকে লোনটো পাবলৈ যোগ্য বুলি বিবেচিত হ'ব গতিকে লোন এটা ল'বলৈ যাওঁতে বিশেষকৈ এইচএছজি গোট এটাই প্ৰথমেই সেইকাৰণে তেওঁলোকে এইখিনি কাম মানে তেওঁলোকে লোনটো ল'বলৈ যোৱাৰ আগতেই সিদ্ধান্ত গ্ৰহণ কৰি যাব লাগিব যেনে ৰিজলিউশ্যন লোৱা তাৰপিছত তেওঁলোকৰ বাৰ্ষিক ইনকাম কিমান হৈছে কিমান এক্সপেণ্ডিচাৰ হৈছে আকৌ প্ৰতিগৰাকী সদস্যাৰ কিমান গতিকে এইখিনি কাম কৰিহে আপোনালোকে লোন এটা বাবে লোন এটাৰ বাবে আবেদন কৰিব ঠিক আছে নিশ্চয় আপোনালোকে কেনে লোনৰ বাবে কেনেকৈ আবেদন কৰিব পাৰি সেই কথা নিশ্চয় আপোনালোকে বুজি পাইছে যদি আপোনালোকে কিবা অসুবিধা পাইছে তেতিয়াহ'লে কমেণ্ট কৰি জনাব আজিলৈ ইমানেই ধন্যবাদ